নমস্কাৰ, মই ডক্টৰ ৰজি দন্ত বিশেষজ্ঞ আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অন্য এটি ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টোত কিমান দিনৰ মূৰে মূৰে দাঁত চাফাই কৰিব লাগে বা দাঁতৰ ক্লিনিং কৰিলে কি লাভ হয় তাৰে বিষয়ে সবিশেষ আলোচনা কৰিম। গতিকে সম্পূৰ্ণকৈ জানিবলৈ ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ। তো আপোনাৰ দাঁতৰ যি আলু হয়, আলুবিলাক হেল্ডি কৰি ৰাখিবলৈ আমাৰ টিথ ক্লিনিং কৰাটো বহুতেই বেছি প্ৰয়োজনীয়। সেই গতিকে টিথ ক্লিনিং দাঁতৰ যি চাফাই হয় সেইটো প্ৰায় ছমাহৰ মূৰে মূৰে এবাৰ হ'লেও কৰিব লাগে। যদি ছমাহৰ মূৰে মূৰে অসুবিধা হয় তেতিয়াহ'লে এটলিষ্ট বছৰত এবাৰ হ'লেও আপুনি ডেণ্টেল চেকআপ আৰু আপোনাৰ দাঁতৰ ক্লিনিং কৰিব লাগে, যাতে আপোনাৰ দাঁতৰ আলু যি গামছ হয় সেই গামছ হেল্ডি হৈ থাকে আৰু দাঁতৰ আলুৰ পৰা যাতে বিভিন্ন ধৰণৰ প্ৰব্লেম যেনেকৈ দাঁতৰ আলু ফুলি উঠা, দাঁতৰ আলুত তেজপুজ জমা হোৱা, দাঁতৰ আলুৰ পৰা তেজ ওলোৱা, এনেকুৱা বিভিন্ন ধৰণৰ প্ৰব্লেমৰ লগতে মুখৰ দুৰ্গন্ধৰ পৰা আপুনি নিজকে বচাই ৰাখিব পাৰিব। আৰু যদিহে আপোনাৰ গামছ হেল্ডি হৈ ৰখাটো বিচাৰে, লগতে আপোনাৰ মুখৰ ভিতৰত কি হয়, আপোনাৰ যেনেকৈ লেতেৰা হ'লে মানে দাঁতৰ আলুবিলাক লেতেৰা হ'লে মানে দাঁতৰ আলু ফুলি উঠিলে, দাঁতৰ আলুৰ পৰা তেজপুজ ওলালে যিটো প্ৰব্লেম হয় পাইৰিয়া প্ৰব্লেম হ'ব পাৰে আৰু আপোনাৰ মুখৰ দুৰ্গন্ধ হ'ব পাৰে। এনেবোৰ প্ৰব্লেমৰ পৰা যদি নিজকে বচাই ৰাখিব বিচাৰে তেতিয়াহ'লে আপুনি আপোনাৰ দাঁতখিনি চাফা কৰি ৰাখিব লাগিব। চাফা কৰাৰ লগতে আপুনি প্ৰতিদিনে দুবাৰকৈ ব্ৰাছ কৰিব লাগিব, ৰাতিপুৱা আৰু ৰাতি শোৱাৰ আগতে। ব্ৰাছ কৰাৰ পিছত মাউথ ৱাছ কৰিব লাগিব আৰু ধুনীয়াকৈ আপুনি যিটো মেডিকেটেড মাউথ ৱাছ হয় সেইটো ইউজ কৰিব পাৰে। যদি সেইটো আপোনাৰ ওচৰত নাথাকে, এভেইলেবল নাথাকে, তেতিয়াহ'লে কুহুমীয়া গৰম পানীত নিমখ মিক্স কৰি পেলাইও আপুনি গাৰ্গিল কৰিব পাৰে, মুখখন কুল্লা কৰিব পাৰে। আৰু ইয়াৰ লগতে আপুনি যি খালেও খোৱাৰ পিছত এবাৰ নৰ্মেল চাফা পানীয়েদি মুখখন ভালদৰে যদি কুলকুলা কৰি ৰাখে তেতিয়াহ'লে এনেকুৱা বিভিন্ন ধৰণৰ প্ৰব্লেমৰ পৰা আপুনি নিজকে বচাই ৰাখিব পাৰিব। আজিলৈ আহিছোঁ। যদি ভিডিঅ'টো ভাল লাগিলে শেষত ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদি চেনেলটো কোনোবাই প্ৰথমবাৰ চাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব, যাতে মই দিয়া ভিডিঅ'ৰ আপডেটছ আপুনি আগতীয়াকৈ পাই যায়। আজিলৈ আহিছোঁ। আকৌ লগ পাম এটা নতুন ভিডিঅ'ত এটা নতুন টপিকৰ সৈতে। আপোনালোক সুস্থ থাকক, সবল থাকক তাৰে কামনাৰে শেষত ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।